কেতিয়াবা ভাবোঁ জীৱনত সুখবোৰ সপোনতে দেখা হয়। তোৰ সৈতে থকাৰ প্ৰত্যেকটো মুহূৰ্ততেই হাঁহি বিৰিঙি উঠে। সেয়া বাস্তৱ নে সপোন ঠিক ঠিক ধৰিব নোৱাৰোঁ। তই সদায় এনেকৈ কবি। মোৰ অন্তৰৰ কোণত একো দায়িত্ব নথকা যে লাগে। কিন্তু তই জান, তোৰ এটা হাঁহি মোৰ দিনটো চমু হৈ পৰে। এতিয়া কিয় জানো এতিয়া এই হাঁহিবোৰ মোৰ পৰা দূৰ হ'ব বুলিয়েই ভয় লাগে। যান্তনাৰ দৰে লাগে আৰু এই যান্তনাবোৰে বুকুত বৰ বেৰি বেৰি ধৰে। কিয় এনেকৈ কৈছ? কেতিয়াও তই মোৰ পৰা দূৰ হ'ব নালাগিব, মই অংগীকাৰ কৰিছোঁ। কিন্তু কেতিয়াবা ডৰ লাগে জান, যেনেকৈ জীৱনৰ ঘটনাবোৰ ভাঙি ছিঙি যায়, মোৰ নিজৰ অন্তৰৰ গোপন্তৰটো জীয়া হৈ পৰে। তই কিন্তু মোৰ দৰে ডৰ নকৰিবি। ডৰৰ ওপৰত হাঁহি বিতয় কৰিব। এতিয়া কান্দোনৰ কথা পাহৰ আৰু ক, মোৰ সৈতে সদায় হাঁহি থাকিবিনে? হাঁহি মোক কান্দিব তোৰ সতে, কিয়নো যি অনুভৱবোৰ আমি ভাগ কৰি লৈছোঁ সেয়া মাত্ৰ হাঁহি নহয়। কান্দোনো মোৰ হৃদয়ত ঠাই পায়, যেতিয়া মনটো কষ্টত চেঁচা মেচি কৰে। যদি মোৰ বাবে কান্দিছ তেন্তে মই অক্ষম। তোক হাঁহি দিব পৰাও নহ'লো। হাঁহিবিলাকৰ মাজতে কেতিয়াবা কান্দোনৰ ঢৌ আহে, সেয়া প্ৰেমৰ অংক। কিন্তু সঁচাকৈ জান নেকি, মই তোক কেতিয়াও এৰি নাযাওঁ। ই হাঁহি বা কান্দোন যিয়েই নহওক। তই মোক এই পৰ্যন্ত সাৱটি ধৰি থলে মই জানো কেতিয়াবা হাৰিম? মোৰ জীৱনত তোক পাইতো হাঁহি কাৰণ পালো। একেদৰে সদায় মোৰে হৈ থাক না। তই হাঁহি দিবি, মই কান্দোন মচিম। এইদৰে আমি আমাৰ গল্পটো লিখিম। সময়বোৰ ভাঙি গ'লেও আমাৰ কথা অক্ষয় হৈ থাকিব। চিৰকাল, একেবাৰে চিৰকাল।